হেল্ল' ভিউৱাৰ্ছ, নমস্কাৰ। মই মোৰ পেজলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আকৌ মই সন্ধিয়াৰ ৰাতিৰ সাঁজৰ যোগাৰ কৰিব লৈছোঁ। সেয়েহে এটা একেবাৰে কমন ৰেচিপি লৈ আহিছোঁ আৰু ৰেচিপিটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। সেয়েহে চাওকচোন, মই প্ৰথমতে পিঁয়াজ কাটি লৈছোঁ, তাৰপিছতে বিলাহী আৰু পটল 3টা লৈছোঁ। সেয়াও মই মিডিয়াম চাইজত কাটি ল'ম। আজি ৰেচিপিটো মই এগ কাৰী বনাব লৈছোঁ, কণীৰ কাৰী বনাম। ইফালে পটলখিনি মিডিয়াম চাইজত কাটি লৈছোঁ। খুব কমন হয়, সকলোৱে প্ৰায় এনেকৈ বনাই খাই থকাই হয় বাৰু, নহয় জানো। এয়া মই কণীকেইটা ফ্ৰাই কৰিবৰ বাবে অকণমান হালধি নিমখ দি ল'লোঁ। তাৰপিছতে কেৰাহীখনত তেলখিনি গৰম হোৱাৰ পাছত মই কণীকেইটা দি দিছোঁ। দি অকণমান ফ্ৰাই কৰি ল'ম ৰঙা হোৱালৈকে। এয়া হৈ গৈছে। এইফালে মই কণীকেইটা কাঢ়ি তাতে আকৌ কাটি থৈছিলোঁ যে পটলখিনি, সেয়াও মই হালধি নিমখ দি অকণমান ফ্ৰাই কৰি ল'ম। এয়া ফ্ৰাই কৰি, যিহেতু পটলখিনি সিজিবলৈ অকণমান দেৰি লাগে, সেয়েহে মই ঢাকোনখন অকণমান লগাই দিছিলোঁ গাপত সিজিবৰ বাবে। তাৰপিছতে সেয়াও হৈ গৈছে। এইফালে আদা নহৰু খুন্দি ল'লোঁ। তাৰপিছতে আকৌ মই কেৰাহীখনত তেল দি 5 ফোৰণ দুটামান দি, ৰঙা জলকীয়া 2টা আৰু তেজপাত দি পিঁয়াজখিনি মই দি অকণমান ভাজি ল'ম ৰঙা হোৱালৈকে। তাৰপিছতে মই খুন্দি থোৱা আদা নহৰুখিনিও দি লৈছোঁ। এয়া দেখিছেনে, লৰাই এইফালে হালধি দি লৈছোঁ তেলতে। তাৰপিছতে মছলাখিনি মই প্ৰায় মিক্স কৰি থওঁ, জিৰা ধনিয়া এনেকৈ। এইফালে আকৌ মই কাটি থৈছিলোঁ বিলাহীখিনি, সেইখিনিও দি দিছোঁ। তাতে নিমখ দিছোঁ, নিমখ দি আকৌ ভাজি লৈছোঁ ভালদৰে। অকণমান সিজাৰ পাছত 2 কাপ পানী দিছোঁ। পানী দিয়াৰ পাছত অকণমান উতল অহাৰ পাছতে মই ফ্ৰাই কৰি থোৱা কণী আৰু পটলখিনি লগতে দি দিছোঁ। এয়া দেখিছেনে। তাৰপাছতে মই দিছোঁ মিট মছলা অকণমান। যিহেতু মছলা খাই বৰ এটা ভাল নাপাওঁ, সেয়েহে মছলা খুব কম পৰিমাণে দিছোঁ। আপোনালোকে যদি ভাল পায় আৰু মছলা এড কৰিব পাৰে। এয়া মই সিজিবলৈ ঢাকনিখন লগাই দিলোঁ। আপোনালোকে বাৰু ৰাতিৰ সাঁজৰ যোগাৰ কৰিলেনে? এনেকৈ বাৰু আপোনালোকে বনাই আজিনো ভাত সাঁজ ৰান্ধিলে খাই কমেণ্ট কৰিবচোন পাৰিলে। আৰু ভিডিঅ'বোৰ যদি চাই ভাল পায় তেন্তে লাইক কমেণ্ট কৰি সঁহাৰি জনাবলৈ কিন্তু নাপাহৰিব। আৰু মোৰ পেজলৈ নতুনকৈ অহাবিলাকে মোৰ পেজটো প্লিজ ফ'ল' কৰি থৈ যাব। আৰু মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে ৰাতিৰ সাঁজৰ বাবে মই একেবাৰে চিম্পল